নমস্কাৰ, স্বাগতম জনাইছোঁ পুনৰ এ পি ডি চি এলত 374টাকৈ এছিষ্টেণ্ট মেনেজাৰ, জুনিয়ৰ মেনেজাৰ আৰু এছিষ্টেণ্ট একাউণ্টছ অফিচাৰৰ পদ মুকলি আছে। আমি সকলোবিলাক কথা আলোচনা কৰি গৈ থাকিম। এই পদখিনিৰ বিষয়ে বিতংভাৱে আপোনালোকে এই আৰ্টিকেলটো পঢ়িবৰ কাৰণে আমাৰ ডিছক্ৰিপশ্যনত দিয়া প্ৰথম লিংকটোত আমাৰ ৱেবছাইটত আহিব পাৰে, তাতে সকলোবিলাক পঢ়িব পাৰিব। ঠিক আছে, ইয়াতে আৰু এই পদখিনিৰ কাৰণে এপ্লাই লাষ্ট ডেট দিয়া গৈছে 18 ডিচেম্বৰ 2020লৈকে, যিটো এ পি ডি চি এলৰ ফালৰ পৰা আহিছে এইখিনি পদ। ইয়াতে প্ৰথম পদটোৰ কথা উল্লেখ হৈছে এছিষ্টেণ্ট মেনেজাৰ 141টাকৈ পদ আছে, আৰু এইখিনি ডিচিপ্লিনাইজ ভাগ কৰা আছে। ইলেক্ট্ৰিকেলৰ আছে 107টা, চিভিলৰ আছে 8টা, ইলেকট্ৰনিক্স এণ্ড কমিউনিকেশ্যন আছে 8টা, ইনফৰ্মেশ্যন টেকনলজিত আছে 12টা, হিউমেন ৰিচোৰ্চত আছে 5টা, আৰু লত আছে 1টা। নেক্সট, জুনিয়ৰ মেনেজাৰ ইলেক্ট্ৰিকেলৰ আছে 220টা, এছিষ্টেণ্ট একাউণ্টছ অফিচাৰত আছে 15টা। ইয়াতে এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ কথা উল্লেখ কৰিছে। প্ৰথমতে এডুকেশ্যনেল কোৱালিফিকেশ্যন, ইয়াতে যিটো এছিষ্টেণ্ট মেনেজাৰ আছে ইলেক্ট্ৰিকেলৰ, তেওঁলোকৰ কাৰণে বি বা বি টেক কৰা হ'ব লাগিব ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং বা ইলেক্ট্ৰিকেল এণ্ড ইলেক্ট্ৰনিক্স ইঞ্জিনিয়াৰিঙত। নেক্সট, এছিষ্টেণ্ট মেনেজাৰ চিভিলৰ কাৰণে তেওঁলোকে বি বা বি টেক কৰা হ'ব লাগিব চিভিল ইঞ্জিনিয়াৰিঙত। নেক্সট, এছিষ্টেণ্ট মেনেজাৰ ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যনত তেওঁলোকে বি বা বি টেক কৰা হ'ব লাগিব ইলেক্ট্ৰনিক্স ইঞ্জিনিয়াৰিং বা ইলেক্ট্ৰনিক্স এণ্ড কমিউনিকেশ্যন ইঞ্জিনিয়াৰিঙত, নতুবা টেলিকমিউনিকেশ্যন ইঞ্জিনিয়াৰিঙত কৰা হ'ব লাগিব। নেক্সট, ইয়াতে এছিষ্টেণ্ট মেনেজাৰ ইনফৰ্মেশ্যন টেকনলজি, তেওঁলোকে বি বা বি টেক কৰা হ'ব লাগিব কম্পিউটাৰ চায়েন্স এণ্ড ইঞ্জিনিয়াৰিঙত বা ইনফৰ্মেশ্যন টেকনলজিত। নেক্সট, এছিষ্টেণ্ট মেনেজাৰ হিউমেন ৰিচোৰ্চৰ কাৰণে 2 বছৰ আপোনালোকে এম বি এ বা পি জি ডি এম কৰা হ'ব লাগিব। নেক্সট, এছিষ্টেণ্ট মেনেজাৰ ল' কাৰণে তেওঁলোকে ফুল টাইম গ্ৰেজুৱেট হ'ব লাগিব, ল' আপোনালোকে কৰা হ'ব লাগিব। নেক্সট, জুনিয়ৰ মেনেজাৰ ইয়াতে ইলেক্ট্ৰিকেলৰ, তেওঁলোকে ফুল টাইম ডিপ্ল'মা কৰা হ'ব লাগিব ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং বা ইলেক্ট্ৰিকেল এণ্ড ইলেক্ট্ৰনিক্স ইঞ্জিনিয়াৰিঙত। নেক্সট, এছিষ্টেণ্ট একাউণ্টছ অফিচাৰ, তেওঁলোকে বেচেলৰ ডিগ্ৰী কৰা হ'ব লাগিব, আৰ্টছ চায়েন্স কমাৰ্চ যিকোনো হ'ব পাৰিব, তেওঁলোকে 55% এগ্ৰিগেট লাগিব। ঠিক আছে, নেক্সট আপোনালোকৰ বি কমত 55% লাগিব। নেক্সট, ইয়াতে এইচ ডি বিলৰ কথা উল্লেখ কৰিছে। এছিষ্টেণ্ট মেনেজাৰ কাৰণে 21-44 বছৰ, জুনিয়ৰ মেনেজাৰ কাৰণে 18-44 বছৰ, একাউণ্টছ অফিচাৰ কাৰণে 21-44 বছৰ। এজ ৰিলেক্সেশ্যন পাব আপোনালোকে 47 বছৰ, অ' বি চি এম অ' বি চি কাৰণে 49 ইয়াৰ্ছ, এছ টি এছ চি কাৰণে 45, ডিপাৰ্টমেণ্টেল কেণ্ডিডেটৰ কাৰণে। পে স্কেলটোৰ কথা উল্লেখ কৰিছে। ইয়াতে এছিষ্টেণ্ট মেনেজাৰ কাৰণে 37,300 টকাৰ পৰা 112,000 টকালৈকে, জুনিয়ৰ মেনেজাৰ কাৰণে 25,000 টকাৰ পৰা 92,000 টকালৈকে, এছিষ্টেণ্ট একাউণ্ট মেনেজাৰ পৰা 25,000 পৰা 92,000 টকালৈকে। নেক্সট, এপ্লিকেশ্যন ফিজৰ কথা উল্লেখ কৰিছে। আপোনালোকে অ' বি চি এম অ' বি চি জেনেৰেল কেণ্ডিডেট দিব লাগিব 800 টকা, এছ টি চি কেণ্ডিডেট দিব লাগিব 400 টকা, পি ডব্লিউ ডিসকলৰ বাবে নীল। পে'মেণ্ট আপোনালোকে কৰিব পাৰিব বেংকিং, ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ড। ছিলেকশ্যন প্ৰচেছৰ কথা উল্লেখ কৰিছে। আপোনালোকৰ 100 মাৰ্কৰ এটা চি বি টি অৰ্থাৎ টেষ্ট পাতিব তেওঁলোকে, ৰিটেন টেষ্ট। ইয়াতে সকলোবিলাক ছাবজেক্ট দি দিছে, কেইনম্বৰ কি কিমান টাইম সকলো কথা আপোনালোকে চাই ল'ব পাৰিব। হাউ টু এপ্লাই, যিসকলে ইণ্টাৰেষ্টেড তেওঁলোকে এইখিনি কোৱালিফিকেশ্যন আছে, এপ্লাই কৰিব পাৰিব apdcl.org আপোনালোকে যাব পাৰিব। 9 ডিচেম্বৰৰ পৰা এপ্লাই আৰম্ভ হ'ব, 18 ডিচেম্বৰ ইয়াৰ লাষ্ট ডেট। সম্পূৰ্ণ ইম্পৰ্টেণ্ট লিংক ডেট দিয়া আছে, আপোনালোকে ভালদৰে ক্লিক কৰি ভালদৰে পঢ়ি চাব পাৰিব।